টকা নিদিয়াৰ বাবে বিপাঙত পৰিল বিলাসীপাড়াৰ এগৰাকী ওয়েব পৰ্টেলৰ সঞ্চালক। সঞ্চালকজনৰ ওচৰত এগৰাকী আমসুৰ নেতাই বিচাৰিছিল 5 লক্ষাধিক টকা। সংবাদ মেল পাতি এই বিস্ফোৰণ ঘটালে এটা ওয়েব পৰ্টেলৰ সঞ্চালকগৰাকীয়ে। যি সময়ত সাংবাদিক আৰু মালিকে দিন ৰাতি একাকাৰ কৰি কপালৰ ঘাম মাটিত পেলাই বাতৰি সংগ্ৰহ কৰি পৰিৱেশন কৰি আহিছে ন ন বাতৰি, আৰু তেনে সময়তে ধুবুৰী জিলাৰ এটা ব্যক্তিগত ৱেব পৰ্টেলৰ সঞ্চালকৰ নামত একাংশ চকু চৰহাই ৰচিছে গভীৰ ষড়যন্ত্ৰ। হয়, আপুনি ঠিকেই শুনিছে, বিলাসীপাড়াৰ এগৰাকী সাহসিক সাংবাদিক। সাংবাদিকগৰাকীয়ে বহু ত্যাগ আৰু সাহসিকতাৰে এটা নিউজ পৰ্টেল খুলি দুৰ্নীতি আৰু অনিয়মৰ বিৰুদ্ধে মাত মাতি আহিছে। কিন্তু একাংশ চকু চৰহা ব্যক্তিয়ে সাহসিক সাংবাদিকগৰাকীৰ বিৰুদ্ধে গভীৰ ষড়যন্ত্ৰ ৰচি আহিছে। শেহতীয়াকৈ যোৱা 10 ফেব্ৰুৱাৰীত নিজৰ দ্বিতীয় পত্নীৰ সৈতে সাংবাদিকগৰাকীয়ে এখন ফটো ছ'চিয়েল মিডিয়াত ভাইৰেল কৰি সাংবাদিকজনক সমাজত সেৱা প্ৰতিপন্ন কৰিবলৈ উঠি পৰি লাগিছে। ইতিমধ্যে উক্ত ঘটনা সন্দৰ্ভত সংগঠনৰ সভাপতিয়ে 5 লাখ টকা বিচৰাৰ অভিযোগ তুলি সাংবাদিকগৰাকীয়ে সংবাদমেল পাতি বিস্ফোৰণ ঘটাইছে। সংবাদমেল পাতি সঞ্চালকগৰাকীয়ে কৈছে যে মই ৰচিমা বেগম নামৰ যুৱতীগৰাকীৰ লগত একত্ৰিত হৈ বিলাসীপাড়া মহামান্য আদালতত চুক্তিপত্ৰ কৰিছিলোঁ। আমাৰ দুজনৰ ভিতৰত কোনো মতানৈক্য নাই। মোৰ ব্যক্তিগত ৱেব পৰ্টেল বিনষ্ট কৰাৰ বাবে একাংশ দুষ্টচক্ৰই এই ধৰণৰ অপপ্ৰচাৰ চলাইছে। আনহাতে সাংবাদিকৰ আগত কৈছে যে বৰ্তমান যুৱতীগৰাকীক বলপূৰ্বকভাৱে আৱদ্ধ কৰি মানসিক হাৰাশাস্তি কৰা হৈছে। বহু বিতৰ্ক হৈ গ'ল, প্ৰায় 15 দিন হ'ল মোক লৈ বিভিন্ন ধৰণৰ বিতৰ্ক চলি আছে। মোক বন্ধ সাংবাদিক বুলি কোৱা হৈছে, সাংবাদিক বুলি কোৱা হৈছে, বিভিন্ন ধৰণৰ এক প্ৰকাৰে মোক মানসিকভাৱে হাৰাশাস্তি কৰা হৈছে। আৰু ইয়াৰ আঁৰৰ ব্যক্তিজনে হ'ল বিলাসীপাড়া জিলা আমচুৰ বৰ্তমানৰ যিগৰাকী সভাপতি আব্দুল আহাব মণ্ডল। মণ্ডলৰ লগত মোৰ সম্পৰ্ক কি? মণ্ডলে 15 লাখ টকাৰ 15 ফাইনেন্সৰ কাম বিচাৰিছিল, মই সেইটো ডিনাই কৰিছিলোঁ। তাৰপিছত তেওঁৰ লগত এইটো মনোমালিন্য হ'ল। আৰু কেইদিনমান আগত তথ্য এগৰাকী এংকৰৰ লগত মোৰ আপত্তিজনক এটা ফটো ভাইৰেল হৈ পৰিল, আৰু এই ভাইৰেল কৰাৰ মূল ব্যক্তিজনেই হ'ল আব্দুল আহাব মণ্ডল। প্ৰথমে তেওঁ ব্লেকমেইলিং কৰিলে যে কিহৰ লীলা চলিছে, আৰু বহুতে মোক ফোন কৰাইছে, তেওঁ ফোন নকৰে, তেওঁ বুজি নাপায় নেকি, মান সন্মান শেষ হ'ব, কাৰণ মান সন্মানৰ এটা গৰিমা দেখুৱাই তেওঁ মোৰ পৰা এটা কিবাকিবি বিচাৰিছিল। কিন্তু মই কাকো কেয়াৰ কৰা নাই, কাকো এই বিষয়লৈ কোৱা নাই, এইকাৰণেই কোৱা নাই, যিগৰাকী মহিলাৰ লগত মোৰ আপত্তিজনক ফটো ভাইৰেল হ'ল, সেই ছোৱালীজনীৰ লগত মোৰ ইয়াৰ পূৰ্বেই তেওঁৰ লগত মোৰ বিবাহ চুক্তিপত্ৰ অফিচে, আৰু ইতিমধ্যে চুক্তিপত্ৰ মই তেওঁ সমিল মিলে আমি আপলোকেই ৰাইজক অৱগত কৰাইছোঁ। গৌৰীপুৰৰ পৰা চাহাবুদ্দিন মোলাৰ ৰিপৰ্ট, TNN News।